পালি দেখিলে পোৱা গৈছে এজন আৰক্ষী এতিয়া নিজৰ সার্ভিস পিস্তলেৰে এজন ব্যক্তিক আঘাত কৰিছিল, চকুত আঘাত কৰিছিল আৰু নাকত আঘাত কৰিছিল। তাৰ পিছতে এতিয়া শক্তি প্ৰদৰ্শন কৰিছে ৰাইজে। আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ জৰিয়তে চেষ্টা কৰিছো, কিয়নো এতিয়া তিনিচুকীয়াত আৰক্ষী ৰতাপালি দেখিবলৈ পোৱা গৈছে, শক্তি প্ৰদৰ্শন কৰিছে সাধাৰণ ৰাইজে, নিজৰ সার্ভিস পিস্তলেৰে নাকত আৰু চকুত আঘাত কৰিছে এজন ব্যক্তিক, লগতে প্ৰাণে মৰাৰ ভাবুকি আৰক্ষীজনৰ ভুক্তভোগীৰ লগতে পৰিয়ালৰ লোকে এতিয়া আৰক্ষীজনৰ সন্দৰ্ভত জিলা আৰক্ষী অধীক্ষক আৰু সদৰ থানাত গোচৰ ৰুজু কৰিছে, যদিও এতিয়ালৈকে কোনো ধৰণৰ ন্যায় পোৱা নাই। উল্লেখ কৰিব লাগিব, যোৱা 22 জুলাই তাৰিখে নিশা 12 বজাত বৰগুৰিত সংঘটিত হৈছিল এই ধৰণৰ ঘটনা, আৰু এই সন্দৰ্ভত ভুক্তভোগী চৌকত হুছেইনে তিনিচুকীয়াত এতিয়া ন্যায়ৰ বাবে অৱগত কৰিছে। আমি জনাই যোৱাৰ চেষ্টা কৰিছো, কিয়নো তিনিচুকীয়াত এতিয়া আৰক্ষী ৰতাপালি দেখিবলৈ পোৱা গৈছে, শক্তি প্ৰদৰ্শন কৰিছে সাধাৰণ ৰাইজে, যিহেতু নিজৰ সাৰ্ভিচ পিষ্টলেৰে সেই ব্যক্তিজনক আৰক্ষীয়ে নাকত আৰু চকুত আঘাত কৰিছিল, তাৰ সমান্তৰালকৈ প্ৰাণে মৰাৰ ভাবুকিও দিছিল আৰক্ষীয়ে। আৰু ভুক্তভোগীৰ লগতে পৰিয়ালৰ লোকে ইতিমধ্যে আৰক্ষীজনৰ সন্দৰ্ভত জিলা আৰক্ষী অধীক্ষক আৰু সদৰ থানাত গোচৰ ৰুজু কৰিছে, যদিও কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ন্যায় পোৱা নাই। আৰু এই সমগ্ৰ ঘটনা সংঘটিত হৈছে 22 জুলাই তাৰিখে নিশা প্ৰায় 12 বজাত। আমি আপোনালোকক সমান্তৰালকৈ দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছো, কিন্তু তিনিচুকীয়াত এতিয়া আৰক্ষীৰ অতপালি দেখিবলৈ পোৱা গৈছে আৰু তাৰ বাবে শক্তি প্ৰদৰ্শন কৰিছে সাধাৰণ ৰাইজে। আৰু এই সন্দৰ্ভত ভুক্তভোগী চৌকত হুছেইনে তিনিচুকীয়া প্ৰেছ ক্লাবত এতিয়া ঘটনা সন্দৰ্ভত জনাইছে আৰু ন্যায়ৰ বাবে অৱগত কৰিছে। আমি জনাই যোৱাৰ চেষ্টা কৰিছো, যিহেতু নিজৰ সাৰ্ভিচ পিষ্টলেৰে নাকত আৰু চকুত আঘাত কৰিছে এজন ব্যক্তিক, লগতে প্ৰাণে মৰাৰ ভাবুকি দিছে আৰক্ষীজনে আৰু ভুক্তভোগীৰ লগতে পৰিয়ালৰ লোকে ইতিমধ্যে আৰক্ষীজনৰ সন্দৰ্ভত জিলা আৰক্ষী অধীক্ষক আৰু সদৰ থানাত গোচৰ ৰুজু কৰিছে, যদিও এতিয়ালৈকে কোনো ধৰণৰ ন্যায় পোৱা নাই। কিছুমান হৈছে, দেউতাক ঘৰ আহি পাইছে, তাৰপিছত আমি দেখিছো দেউতাৰ একদম অৱস্থা বেয়া, বৰষুণত তিতি বুৰি আহিছে একদম। তাৰপিছত কৈছো কি হ'ল, তেতিয়া দেউতাই কৈছে যে এনেকে তেনেকে দীপক বৰা নামৰ মানে পুলিচজনে, সেইদিনাখন দেউতাই খালি নামটো জনা নাছিলে, ক'লে পুলিচ এজনে এনেকে তেনেকে কৰিলে বুলি। তাৰপিছত আমি থানালে গ'লো, সেইদিনাখন কিন্তু আমি তেওঁৰ নামটো গম নাপাওঁ, পিছদিনাখন গম পাইছো। তাৰ থানালে গ'লো, আমি 1.5 ঘণ্টামান বহিছো দেই থানাত, তাৰপিছত কোনো নাছিলে থানাত। তাৰপিছত FIR দিয়া হ'ল, 1.5টামান বাজিছে, তাৰপিছত দেউতাৰ মেডিকেল কৰা হ'ল, মেডিকেল কৰাৰ পিছত তাৰপিছত মানে নাকত দুখ পাইছে বেছিকে, নাকটো ইয়াত ভাঙি গৈছে আৰু চকুত সেইদিনাখন মানে বহুত বেছি আঘাত হৈ আছিলে, চকু খুলিবই পৰা নাছিলে। তো কিবা যদি দেউতাই দুখ কৰিছিলে তেনেহ'লে থানালৈ লৈ আনিব লাগিছিলে, বিনা দুখততো তেনেকে মৰা কোনো অধিকাৰ নাই, লাগিলে যোনেই হওক সেইটোতো অধিকাৰ নাই নহয়, থানালৈ আনিব লাগিছিলে, তেতিয়া যি একশ্যন হয় তেতিয়া হেৰি কৰিব লাগিছিলে থানালৈ আনি, সেইটোৱে আৰু যাতে উচিত ব্যৱস্থাটো হয় আৰু নিউজ চেনেল যোগেদি জনাব বিচাৰিছো আৰু ৰাইজক, তাকে ধন্যবাদ। মই চৌকত হুছেইন, ফাৰ্মেল গেটত থাকোঁ মই। যোৱা 22 তাৰিখে মোক বৰগুৰি কুশলগুৰি মানুহ এজনৰ চিনাকি আছিলে মোৰ, তেওঁৰ ছোৱালীজনী বাৰ্থডে আছিলে, গতিকে মোক তেওঁক মাতি পঠিয়াইছিলে পাৰ্টি খাবলৈ, মই তাত গৈছিলোঁ। তাৰপৰা ঘূৰি অহাৰ সময়তে ঠিক 12:05-10 হৈছিলে, তো তাত পুলিচ ব্ৰেক এটা আছে, পুলিচ ব্ৰেকৰ ওচৰতে বলেৰ' এখন ওলালে, বজালতলি জেগাডোখৰ নাম বজালতলি, তাৰপৰা এখন বলেৰ' ওলালে, ওলোৱাৰ পিছত মোৰ গাড়ীখন মই ক্ৰছ কৰি আগবাঢ়ি আহিলোঁ, আগবাঢ়ি ৰখাই কিনে মোৰ ৱেলফেয়াৰটো অলপ বেয়া হৈ গ'ল, বেয়া হৈ মই ঠিক কৰি থাকোঁতে বলেৰ' এখন আহি আগভেটি ধৰে, ধৰি কেনে তাৰপৰা এজন পুলিচ নামে চিভিল ড্ৰেছত, তাৰ বন্দুকটো উলিয়াই মোৰ মাথাত বন্দুকটো লগাই দিয়ে, লগাই কিনে মোক সোধে ক'ৰ পৰা আহিলি, মই কওঁ আমুকৰ ঘৰৰ পৰা আহিলোঁ, কি কাৰণে গৈছিলোঁ, মই ক'লোঁ বাৰ্থডে খাবলৈ গৈছিলোঁ, তেওঁ মাতিছিলে, তাৰপৰা ক'ত যাবি সুধিলে, মই ঘৰলৈ যাওঁ বুলি ক'লোঁ, তাৰপিছতে মোৰ নামটো সুধিলে, নামটো কোৱাৰ পিছতে মোক লগে লগে তাই পকেট চকেট চেক কৰি কিনে মোৰ একদম মূৰত মাৰি দিছে, চকুত মাৰি দিলে, নাকটো মাৰিলে, নাকৰ ক্ৰেচ হৈ গ'ল, চকুটো মোৰ ক্ৰেচ হৈ গ'ল। আৰু তাৰপিছতে মই যেনে তেনে গৈ কিনে ঘৰ পালোহি, ঘৰ পোৱাৰ পিছত ৰাতি মোৰ ছোৱালীজনী ল'ৰাটো আৰু নিউজৰ ল'ৰা এজন আছিলে মোৰ চিনাকি, তেওঁক লৈ কিনে মই থানালৈ আহি পাওঁ, থানাত অহাৰ পিছত থানাত এখন এজাহাৰ দাখিল কৰোঁ, এজাহাৰ দাখিল কৰাৰ পিছত আপোনাৰ এই থানাৰ পৰা মোক মেডিকেললৈ লৈ যায়, মেডিকেলৰ পৰা আহি আকৌ মই SP বাংলালৈ যাওঁ, SP বাংলা যোৱাৰ পিছত গাৰ্ডজনে ক'লে যে এতিয়া ছাৰে লগ কৰিব নোৱাৰে, শুই আছে, আপোনাক ৰাতিপুৱা মাতিছে, তাৰপিছতে মই ৰাতিপুৱা আকৌ SP বাংলালৈ যাওঁ, তো যোৱাৰ পিছত তেতিয়া মই বহি থকাৰ অৱস্থাতে তেওঁ
অলপ পিছত দেখিছো তেও বলেরো পা নামিছে। নামার পিছত মই এজনক খুদিলো হেই পুলিশজনের নাম কি, তেতিয়া এজনে কইলে যে তেওঁ নাম দীপক বৰা বুলি। তেতিয়া মই জানিলো যে তার নাম দীপক বৰা বুলি। তারপরে মোক আপনার এসপি অফিসত মিটিং থাকার কারণে এসপি স্যারক লগ নাপালো, এডিশনাল স্যারক লগ পালো। এডিশনাল স্যারক মই কথাখিনি কলো যে স্যার এনেকুৱা এনেকুৱা ঘটনা, মোক রাতে মারি মিলি এনেকে আজি এনেকে বহি আছে, যদি সাধারণ মানুষ যদি এনেকুৱা অবস্থা করে তেনেহলে আপনার মানুষ তেনে আমার গতিটো কি হব। আমি রাতে ঘুরু যে কি কারণে ঘুরু, যে পুলিশ প্রশাসন আমার আছে, আমি নিরাপত্তা হিসাবে আছো, তো আমি সেইটো কারণে কেতিয়াবা কবাত আলহী খাবলৈ যাবলগা হয়, কিবা দরকার যাবলগা হয়, গতিকে আমি নিরাপত্তা বলে ভাবো। কিন্তু যদি এনেকুৱা পুলিশ প্রশাসনের মানুষে যদি এনেকুৱা করে রাতে আমাকে এনেকুৱা উপদ্রব করে, তেনে আমি আমি কিহৰ নিরাপত্তাত আছো স্যার? তো গতিকে মই এসপি স্যারক একটা রিকুয়েস্ট জানাব বিচার, ওসি স্যারকও রিকুয়েস্ট জানাব বিচার, আর আমার এমএলএ ডাঙরিয়াকেও জানাব বিচার যে মোক এটা উচিত বিচার এটা লাগে। যদি এনেকে উচিত বিচার নহয় তেনেহলে তার যদি হি নিজকে এনেকুৱা দেখাইছে, তার এনেকুৱা পাওয়ার আছে, হি যে কোনো কাম স্যার করিব পারে, গতিকে আপনাদের মোক মাতি কেনে তার হতুয়ে গুলিয়ে মারিয়ে পেলাক স্যার, মোর আর থাকবলে মন নাই। যেহেতু যেটু উপদ্রব হি মোক কইলে, মই এতিয়ালৈকে মই ভাবিব পৰা নাই মই কি কইলো। যদি মই তেনেকুৱা দুই নম্বরী মানুষ হলে মোক করা হলে মোক বেয়া নালাগিলে হলে, তেনেকুৱা আজিলৈকে স্যার রেকর্ড তেনেকুৱা নাই মোৰ। আর গতিকে মই রাইজকো জানাব বিচাৰিছো, নিউজ চেনেলৰ যোগেদি মই আমার সিএম স্যারকো জানাব বিচাৰিছো যে মোর এটা উচিত বিচার লাগে মোক, যে এজন পুলিশ প্রশাসন আজিলৈকে ইমান দিন মই সংগঠন করলো, সংগঠনের লিডারশিপও করলো, ডিসি কোর্টও মিটিংতো বহিছো, আর বহুত অফিসারের লগত এনেকুৱা টার্মস ছিলে, কিন্তু রাতে বিরাতে পায় আমাক, কিন্তু কোনো অফিসার তেনেকে আজিলৈকে বিয়া বিহেভ করা নাই, আর মই করব বলে ভাবা নাই। যদি এজন পুলিশে এনেকুৱা মোৰ উপদ্রব কৰিছে, তেনেকুৱা এইটো পুলিশের নামত মই কব বিচাৰো, এটা কলঙ্কিত মানুহ হয়, তেওঁ পুলিশত থকা পুলিশের পৰা নিলম্বিত করব লাগে। তেওঁ শুনিছো আর মই এতিয়া মইও গম পাইছো যে যদি তই তার পিছত এগেইনষ্টে তই কৈছ, তেনেহলে তোর কেতিয়াবা হি ফসাই দিব। মোৰ স্যার এতিয়া জানৰ ভয় হৈ গল, হি মোক এতিয়া মোক ওয়ার্নিং দি থৈছে, তই বৰগুৰিত যদি কেতিয়াবা পাও তোক তেনেহলে দিগদাৰ হব। তাৰমানে যদি স্যার মোৰ পকেটত যদি একো বস্তু নাপালে বা গাড়িটো একো বস্তু নাপালে, তাৰমানে মোৰ নামটো শুনিয়ে তেওঁ মোৰ ওপৰত মাৰিছে, তাৰমানে কি মুসলিম মানুহ কি স্যার মোৰ বৰগুৰিটা সেইফালে যাব নোৱাৰিব নেকি? তেওঁ এতিয়া তেওঁৰ প্ৰতি মোৰ মানে মোৰ প্ৰতি মোৰ এটা ভয় হৈ গল, তেওঁ কিজানি মোক কেতিয়াবা মাৰিও পেলাব পাৰে। গতিকে তেনেকুৱা যদি মই ডাক লগাই মৰাতকৈ আপোনালোকে মাতি কেনে মোক লাগিলে তাৰ তাতে মৰুৱাই দিয়ক, মই সেইটো মানে উচিত এটা বিচাৰ বিচাৰিছোঁ, মোক এটা উচিত বিচাৰ লাগে মোক। মই সেই নিউজ চেনেলৰ যোগেদি মই সমূহ ৰাইজক, প্ৰশাসনক, আইনখনক মই জনাব বিচাৰিছোঁ। মই এতিয়া জনামতে জানো আমাৰ আইনখন বহুত ষ্ট্ৰিক হৈ গ'ল, যে যিকোনো সাধারণ মানুষের উপর যাতে অত্যাচার হব নালাগে। যদি মোৰ উপর তেনেকুৱা কিবা আছে তেনেহলে মোকো শাস্তি দিব লাগে, আর নহলে তেওঁক এটা উচিত শাস্তি এটা দিব লাগে বুলি মই দাবি জনাইছো এই নিউজ চেনেলৰ যোগে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 আৰু 7099017110 নম্বৰত। যিকোনো খবৰ